নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মানে বিশেষকৈ নিমন্ত্ৰণ এটা আছে আমাৰ বাঁহঁতৰ ঘৰত আৰু সেই তালৈ যাম বুলি এতিয়া ওলাইছোঁ আজি বলকচোন বাঁহঁতৰ ঘৰত আজি কি নিমন্ত্ৰণ দিছে কিহৰ নিমন্ত্ৰণ আৰু আজি আপোনালোকৰ বাঁহঁতৰ ঘৰটো দেখাওঁ গতিকে আহক এতিয়া আমি বাঁহঁতৰ ঘৰলৈ যাওঁ আপোনালোকে ভিডিঅ' প্ৰথম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাওক মই আৰু মোৰ ল'ৰাটো ইয়াত দেখিছে আমি ওলালোঁ আৰু আমাৰ মোৰ মানুহজনী গ'লে যিহেতু ৱাইফ কবিতা গ'লে অকণমান আগতীয়াকৈ গৈছে গতিকে এতিয়া আমি দুয়োটাই ওলাইছোঁ এয়া যাবলৈ ওলাইছোঁ যাবলৈ ওলাইছোঁ তলা চলা মাৰি লৈ আৰু আজি আপোনালোকক বাঁহঁতৰ ঘৰটো দেখাওঁ আৰু কি নিমন্ত্ৰণ দিছে কি কি খুৱায় কি আয়োজন কৰিছে আজি বাঁহঁতৰ ঘৰত তাকে আজি আপোনালোকক অকণমান দেখাম আহকচোন আমাৰ বাঁহঁতৰ ঘৰটো যিহেতু এই ওচৰতে আমলাপটিতে এই ওচৰতে খোজকাঢ়ি আহিছোঁ আৰু মানুহজনী যিহেতু গ'লে আৰু মই আহি আছোঁ গতিকে আহক আপোনালোকেও দেখাওঁ আজি বাঁহঁতৰ ঘৰটো আপোনালোকেও চাওক আৰু কি আয়োজন কৰিছে কি কি হয় আজি সকলোখিনি দেখাম আপোনালোকক এইটো আমলাপট্টি হয় এখন আমলাপট্টি বুলি কয় বন্ধুসকল আমি আহি বাঁহঁতৰ ঘৰটো পালোঁহি বৰ্তমান এইটো চব এইটোৱে হৈছে বাঁহঁতৰ ঘৰটো এয়া এইটো পালোঁ আহি চব পলাইছে ভয়ে কি হ'ল আজি এটা ভিডিঅ' হ'ব ধামাকা ভিডিঅ' এই আমাৰ বা এইটো হৈছে বন্ধুসকল আমাৰ বাহঁতৰ ঘৰটো এই আমাৰ মাজু বা নিহা এই আমাৰ ৱাইফ কবিতা দেৱী এইজনী আৰু এইজনী হ'ল নিহা মোৰ ভাগিন নিহা কি খবৰ এই তুমি যে আগে ভাগে আহিলা কিয় আজি মানে মানুহজনীক মোৰ ওপৰত বিৰাট ফাইট বুজিছে বন্ধুসকল ৰাতিপুৱা ৰাতিপুৱা ৰাতিপুৱাৰ পৰা পূৰা গৰম উঠি আছে মোৰ ওপৰত মানে আগে ভাগে কিয় আহিলে মোৰ এৰি থৈ পেলাই অঁ নিজৰ বাঘৰ ঘৰ যে ওচৰতে একদম দৌৰি আহিলে দেখিছেনে মোৰ লগত কিবা এটা লাগিলে আহি দৌৰি আহে একদম বাঘৰ ঘৰলৈ কমপ্লেইন দিবৰ কাৰণে ঠিকে আছে দিয়া এতিয়া বাকী আৰু এইটো হৈছে আমাৰ বাওঁহঁতৰ গোঁসাই ঘৰটো কৃষ্ণ প্ৰভু কৃষ্ণ ইয়াতে বাঁহতে কাপোৰ চাপোৰ বয় দেখিছে টাউনত থাকিলেও মানে কি হ'ব বন্ধুসকল আমাৰ এটা সুন্দৰ গাঁৱৰ পৰিৱেশে ক'বলৈ গ'লে কাৰণ গোটেইখিনি ইয়াত সম্পূৰ্ণ গাঁৱৰ পৰিৱেশতে আছে গাঁৱৰ পৰিৱেশে ভাল লাগিছে মনটো টাউনতো যিহেতু এনেকুৱা এখন তাঁতশাল আছে কাপোৰ চাপোৰ বয় বাঁহতে এয়া চাওকচোন কি সুন্দৰকৈ জলকীয়া পুলি ৰুইছে টাবত বিল্ডিঙৰ ওপৰত দেখিছে আপোনালোকে এখন হৈছে মৰিগাঁও আমলাপট্টি বুলি কয় এইখিনি জেগাখিনি মই এয়া বিল্ডিঙৰ ওপৰত আপোনালোকক দেখাইছোঁ পৰিৱেশটো চাওক এবাৰ বহুত সুন্দৰ পৰিৱেশ বন্ধুসকল এইটো হৈছে মোৰ বাইদেউৰ পাকঘৰটো এয়া বাইদেউতে লাগি আছে কামত আৰু ইফালে ভাত ৰেডি কৰি ৰাখিছে এয়া চাওক কি সুন্দৰকৈ সজাইছে আজি আইটেমবোৰ ধুনীয়া আইটেম কাৰণ আজি নিমন্ত্ৰণ জনাইছে যিহেতু বাইদেউনৰ ঘৰত আইটেমবোৰ বহুত সুন্দৰকৈ ৰাখি ৰাখিছে এতিয়া বন্ধুসকল বিশেষ দেৰি নকৰি আমি খুৱাব আৰম্ভ কৰোঁ আৰু আপোনালোককো দেখালোঁ আমাৰ বাইদেউৰ ঘৰটো আৰু আমাৰ মানুহজনে এইফালে চব এই বাচন ধোৱাত লাগি আছে এই দেখিছেনে এইফালে বাচন ধোৱাত লাগি আছে এইফালে খানা তৰিয়াৰ আৰু এয়া চব আমাৰ ভাগিনজনীয়ে কি সুন্দৰ সুন্দৰ ফটোৰ ছবি আঁকিছে চাওকচোন এই পাকঘ এইফালে মই আইটেমখিনি দেখাই দিছোঁ এয়া চব এয়া মাংস আৰু এইফালে পাপৰ পনীৰ ভাজি দালি আৰু এইফালে ভাত আৰু এইফালে আমাৰ ভাগিনজনী নিহা ঠিক আছে বহা খোৱা ঠিক আছে বন্ধু হ'ল এতিয়া আৰম্ভ কৰোঁ ভাতকেইটা ইচ্ছ